मोई चैनल अफंजीआरपीटी ने स्वागत जनाइसु।
এই লুকটো ক্রিয়েট করিবৰ কাৰণে আপোনালোকে মই ভিডিওত দেখুৱাৰ নিচিনা কৈয়ে সাদৰখনৰ এমুৰৰ পৰা প্লিজ বনাই আনিব আৰু আপোনালোকৰ এখিনি প্লিজ বনাওতে অলপমান টাইম লব কিন্তু প্লিজখিনি যিমানেই ভালকে বনাব সিমানেই আপোনালোকৰ লুকটো নিট এণ্ড ক্লিন হ'ব। আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু যদি ভিডিওটো চাই ভাল পাইছে তেনেহলে লাইক কৰিবলৈও নাপাহৰিব। এতিয়া আমাৰ অলমোষ্ট প্লিটছখিনি বনাই হৈ গৈছে আৰু হৈ যোৱাৰ পাছত এনেকুৱা দেখিব। আপোনালোকে এই প্লিটছখিনি ছেট কৰাৰ কাৰণে আইৰনো ইউজ কৰিব পাৰে কিন্তু মই ইয়াত আইৰন ইউজ কৰা নাই, জাষ্ট হাতেৰে এনেই ছেট কৰি লৈছোঁ। এতিয়া মই ভিডিঅ'ত দেখুৱাৰ নিচিনাকৈয়ে আপোনালোকে ইলাষ্টিকডাল ৱেষ্টত টাই কৰি ল'ব আৰু ইলাষ্টিকৰ এণ্ড দুটা ছেফটি পিনেৰে ক্লোজ কৰি দিব। আপোনালোকে ইলাষ্টিকৰ ঠাইত ৱেষ্ট বেল্টটো মাৰিব পাৰে কিন্তু ৱেষ্ট বেল্টডাল মাৰোঁতে অলপ ঢিলাকৈ মাৰিব। মই কিন্তু ৱেষ্ট বেল্টতকৈ ইলাষ্টিক বেছি প্ৰিফাৰ কৰোঁ। এতিয়া প্লিটছ বনাই থোৱা চাদৰখন আপোনালোকে ইলাষ্টিকৰ ভিতৰৰ দি সুমুৱাই বাহিৰলৈ অলপ উলিয়াই টাক কৰি ল'ব আৰু এই টাক কৰোঁতে আপোনাক ড্ৰেছটোৰ যিমান লেংথ লাগে সেইমতে টাক কৰিব পাৰে, অৰ্থাৎ বাহিৰলৈ ওলোৱাখিনি বেছিকৈও ৰাখিব পাৰে কমকৈও ৰাখিব পাৰে। ভিডিঅ'ত দেখুৱাৰ দৰেই এতিয়া প্লিটছসমূহ এফালৰ পৰা স্প্ৰেড কৰি যাওক, অলপমান টাইম দিব আৰু কাৰোবাৰ হেল্পো ল'ব পাৰে। লাহে লাহে এনেকৈ স্প্ৰেড কৰি যাব কিয়নো ইলাষ্টিকত ফেব্ৰিকটো ফচি যায় আৰু তাতে এৰুৱাৰ চান্স থাকে। যেতিয়া চাদৰখনৰ দুটা এণ্ড পাবগৈ তেতিয়া আপোনাৰ লুকটো এনেকুৱা ধৰণৰ হ'ব। এতিয়া ওপৰৰ এণ্ড দুটা ক্লোজ কৰিবৰ কাৰণে আপুনি এটা ছেফটি পিন ইউজ কৰিব আৰু ছেফটি পিনটো মাৰি দিয়াৰ পাছত আপোনাৰ এণ্ড দুটা ক্লোজ হৈ যাব। আপোনালোকে এই ড্ৰেছটো অফ শ্বোল্ডাৰ কৰিও পিন্ধিব পাৰে। যিহেতু মই অফ শ্বোল্ডাৰ ভাল নাপাওঁ সেয়েহে মই এটা শ্বোল্ডাৰ ওপৰলৈ নিম, আপোনালোকেও ভিডিঅ'ত দেখুৱাৰ নিচিনাকৈ ওপৰলৈ নিব। যিহেতু ইয়াত ইলাষ্টিক আছে সেয়েহে এইটো তাতে ছেট হৈ যাব। আপুনি এই কামটো কাৰোবাৰ হেল্প লৈ কৰিব পাৰে। আৰু এতিয়া কাষৰ এণ্ড দুটা ক্লোজ কৰিবৰ কাৰণে ছেফটি পিন ইউজ কৰক। মই ইয়াতে এটা কৰিছোঁ, আপোনালোকৰ প্ৰয়োজন অনুযায়ী যিমানটা লাগে সিমানটা ইউজ কৰিব পাৰে। ইয়াতে মই ৱেষ্টত এটা ডেফিনেশ্যন দিবৰ কাৰণে ৱেষ্ট বেল্ট ইউজ কৰিছোঁ, মেটেল বেল্ট, আৰু আপুনি ইয়াতে যিকোনো বেল্ট ইউজ কৰিব পাৰে আৰু আফটাৰ ফিনিচিং লুকটো এনেধৰণৰ হ'ব।
আপোনালোক বাহিৰলৈ ওলাই গ'লে এই লুকটো কিন্তু নিশ্চয় ট্ৰাই কৰিব আৰু ট্ৰাই কৰি মোক জনাব যে আপোনালোকে এই লুকটো কেনেকুৱা পালে। এনেধৰণে মই মোৰ ভণ্টী দুজনীকো এই ড্ৰেছটো পিন্ধাই চাইছিলোঁ আৰু আপোনালোকে ফটোত দেখিছেই সিহঁতকো ভালেই লাগিছে। আপোনালোকেও এই ড্ৰেছটো পিন্ধিব আৰু আনকো পিন্ধাই চাব আৰু কেনেকুৱা লাগিল মোক কমেণ্ট কৰি নিশ্চয় জনাব। আপোনালোকে এইটো লুক ক্রিয়েট কৰিলে মোক নিশ্চয় টেগ কৰিব আৰু মই আপোনালোকৰ লুক বৈ চাবলে সদায় ৰেডি হৈ থাকিম। তেনেহলে আৰু এটি নতুন ভিডিঅৰ সৈতে পুনৰ লগ কৰা হয়। আজিলৈ আহিছো, ধন্যবাদ।